Saturday, I said, I'm going to go to the
ইগিটো আমি কলকাতা কৰিছিল প্ৰথমতে বেংগলীত কৰিছিল আৰু একেটা সময়তে আমি অসমীয়াটো কৰিবলৈ ললো আৰু তেতিয়া ৰেকিবুল নাই খুব সুন্দৰকৈ লিখিছিল অসমীয়াত সেই গীতটো আৰু আপোনালোকৰ সহযোগত গীতটোৱে জনপ্ৰিয়তা অৰ্জন কৰিবলৈ সক্ষম হৈছিল সেই সুন্দৰ গীতটোকে এবাৰ গাবলৈ লৈছো পুনৰবাৰ সহযোগ কৰিবনে ৰাইজ সকলে ছোৱালীবিলাক কিন্তু সঁচাকৈ দেই বৰ ভাল লাগিছে ন আমাৰ ডেকাসকল সাজুনে ল'ৰাবিলাক আছেনে বাৰু ইয়াতে ল'ৰাবোৰ ঠাণ্ডা যেন পাইছো